অসমৰ ভিতৰতে এখন ব্যতিক্ৰমী দুৰ্গা পূজা। 27 বছৰ ধৰি মহিলাৰ দ্বাৰা পৰিচালিত হৈ অহা এখন ব্যতিক্ৰমী দুৰ্গা পূজা। শিৱসাগৰ জিলাৰ নাজিৰা ষ্টেচন তিনিআলি দুৰ্গা পূজাই প্ৰতিবছৰেই সকলোকে আকৰ্ষিত কৰিব পৰাকৈ ব্যতিক্ৰমী ধৰ্মিতা অৱলম্বন কৰি সুন্দৰকৈ পূজামণ্ডপ নিৰ্মাণ কৰাৰ লগতে পূজা পালন কৰি আহিছে আৰু এই পূজামণ্ডপে বৰ্তমান সময়তো সকলোকে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। পুৰুষৰ সমানেই যে মহিলাও সকলো ক্ষেত্ৰতে সমান এই কথা প্ৰকাশ কৰাৰ লক্ষ্যৰে মহিলাসকলেও 27 বছৰ ধৰি এইদৰে ব্যতিক্ৰমী ৰূপত পূজা পালন কৰা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ শিৱসাগৰ জিলাৰ নাজিৰাৰ দৰে বৃহত্তৰ অঞ্চল এটাৰ বিশেষ আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈ থাকে নাজিৰা ষ্টেচন তিনিআলিৰ দুৰ্গা পূজা। বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে যদিও মিলাপ্ৰীতিৰ মাজেৰে সেই প্ৰত্যাহ্বান গ্ৰহণ কৰি বছৰ বছৰ ধৰি এইদৰেই পালন কৰি আহিছে দুৰ্গা পূজা। মহিলাৰ দ্বাৰা পৰিচালিত হোৱা এই দুৰ্গা পূজালৈ ৰাইজৰ সঁহাৰিও অভূতপূৰ্ব হোৱা দেখা যায়। প্ৰতিকূল বতৰকো নেওচি এইভাগ পূজামণ্ডপলৈ দুৰ্গামাৰ আশীৰ্বাদ ল'বৰ বাবে নাজিৰাৰ বিভিন্ন স্থানৰ পৰা ভক্তসকলক অহা দেখিবলৈ পোৱা গ'ল। অসমৰ বিভিন্ন প্ৰান্তত পূজা কমিটিসমূহে ব্যতিক্ৰমী চিন্তাধাৰাৰে তেওঁলোকৰ বিষয়বস্তুসমূহ উপস্থাপন কৰি পূজা মণ্ডপসমূহ নিৰ্মাণ কৰিছে। তাৰ লগতেই নাজিৰাৰ মহিলাসকলৰ উদ্যোগত নিৰ্মাণ হোৱা পূজা মণ্ডপেও সকলোকে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। একাগ্ৰতা, ধৈৰ্য আৰু আত্মবিশ্বাসৰ লগতে মিলাপ্ৰীতি থাকিলে পুৰুষৰ সমানে মহিলায়ো যে সকলো কাম কৰিব পাৰে ইয়াৰে এটা উৎকৃষ্ট উদাহৰণ দাঙি দেখাইছে নাজিৰা ষ্টেচন তিনিআলি দুৰ্গা পূজা কমিটিয়ে। সৰ্বপ্ৰথমে মই নিউজ 18 চেনেলৰ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। লগতে সমূহ অসমবাসীকে পূজাৰ শাৰদীয় দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আমি আচলতে এই নাজিৰা ষ্টেচন তিনিআলি দুৰ্গা পূজা প্ৰতি বছৰে আমি মহিলাই পালন কৰি আহিছোঁ আৰু আমাৰ সঁচাকৈ এই পূজাভাগত আমি সকলোৱে মিলি যেতিয়া আমি কালেকশ্যনলৈ যাওঁ আৰু সকলোৱে মানে ঘৰৰ মানে নিজৰ পৰিয়াল এৰি যেতিয়া আমি সকলো ওলাই আহোঁ আমাৰ সঁচাকৈ খুব ভাল লাগে। আৰু আমি সদায় এটাই চিন্তা কৰোঁ যাতে আমি নাজিৰাত সকলোতকৈ ব্যতিক্ৰমী এখন পূজা অনুষ্ঠিত কৰিব পাৰোঁ, তাৰ কাৰণে আমি চিন্তা কৰোঁ। আৰু আমি বিশেষকৈ নাৰী হিচাপে আমি যে ওলাই আহোঁ আমাৰ সাহস আমাৰ শক্তি আছে যে আমাৰ সাহস আছে আৰু নাৰী শক্তি যে অপৰাজেয় সেই কথাটোকে আমি সকলোকে মানে আমাৰ পূজাভাগৰ যোগেদি জনাবলৈ বিচাৰোঁ। নাৰীয়ে যে কৰিব নোৱাৰা কাম একো নাই, গতিকে আমি সকলোৱে মানে এই দিনকেইটা আমি বহুত আগ্ৰহেৰে বাট চাওঁ আৰু আমি সকলো ওলাই আহোঁ। আমাৰ এতিয়া 27 বছৰ হ'ল মহিলাৰ উদ্যোগতে পাতি আছোঁ আৰু সেইবুলি মহিলা বুলিয়েই নহয়, আচলতে মহিলা আৰু পুৰুষ নহ'লে মহিলাই একো কাম কৰিব নোৱাৰে। আমাৰ লগত পুৰুষসকলেও সকলো ক্ষেত্ৰতে সহযোগিতা কৰে আৰু তেওঁলোকৰ সহযোগিতাৰ বাবেহে আমি আজি ইমানখিনি আগবাঢ়ি যাব পাৰিছোঁ।